हेलो फ्रेंड्स, এয়া মই ৰাতি হেৰি সময়ত বুট তিয়াই থলো আৰু দাইল আৰু এইফালে কি বনাব কাৰণে ড্ৰাই ফ্ৰুটছ মই সব ৰেডি কৰি ল'লোঁ। আৰু মই বহুত দিন ভিডিঅ' দিয়া নাছিলোঁ, মোৰ গাটো ভাল নাছিলে আৰু আজি ভাবিলোঁ সোনকালে মই ইফতাৰি বনাই আপোনালোকক অলপ ভিডিঅ'টো মই দেখাওঁ কি কি বনাই আছোঁ। সেইফালে খীৰ পাতিছে বেটী আমাৰ। আৰু আপোনালোক কেনেকৈ আছে, ভালে আছে যেন আশা কৰিছোঁ, মোৰো ভালেই। আৰু মই কি কি বনাম মই আপোনালোকক দেখুৱাম। আৰু আপোনালোকৰ ভিডিঅ'টো প্ৰথম হয় সেইকাৰণে এতিয়া মই কাবাব বনাবৰ কাৰণে সব ৰেডি কৰি লৈছোঁ। আৰু মই কাবাবত কি কি দিছোঁ আপোনালোকক দেখাম। আৰু আজি মই চিকেনৰ কাবাব বনাইছোঁ। এইফালে মই আদা নহৰু কেঁচা জলকীয়া আৰু ধনিয়া পাত অকণমান দি দিছোঁ। এইফালে মই বুট পাতি থৈছোঁ আৰু এইফালে কুকাৰৰ হুইচেল মাৰিছোঁ। এইফালে মই বুট পাতিছোঁ। এতিয়া ইফতাৰি বনাওঁতে বনাওঁতে ইফতাৰিৰ সময় হৈয়ে যায়। আমাৰ কি হৈ গ'ল মেজি আৰু এইফালে বুট হৈ আছে। মই যিমান পাৰিম মই আপোনালোকক অলপ অলপকৈ দেখুৱাই যাম। কাবাব বনাবৰ কাৰণে ৰেডি কৰি আছোঁ। মই বুটত অকণমান ধনিয়া পাত দি দিলোঁ। ধনিয়া পাত দিলে ভাল লাগে খাবৰ কাৰণে। বুট এইফালে চিকেন আৰু আলু এটা নতুন আইটেম বনাম। এইফালে চিজো লৈ লৈছোঁ। আৰু মই কেনেকুৱা বনাওঁ আপোনালোকে দেখুৱাম। আলু চিকেন পকৰি বনাবৰ কাৰণে দাইলটো মিক্সিত মাৰি আমি ৰেডি কৰি লৈছোঁ। ৰেডি কৰি ল'লে মানে কি সোনকালে বনাই ল'ব পাৰি। আৰু ৰেডি কৰোঁতে বহুত সময় লাগে এইখিনি বস্তু। এইফালে চিকেন পটেটো বনাই আছে আমাৰ বেটি। ইফতাৰিত সেই বস্তু বনালেই ভাল লাগে আৰু ডাইনিংটো বজি থাকিলে ভাল লাগে। কিন্তু আমিতো খাব নোৱাৰোঁ, এনেই খায়েই ভাল লাগে। এতিয়া চিকেনখিনি দি লৈছোঁ, অকণমান জালুক গুড়ি দিছে, অকণমান চিলি ফ্লেক্স দিছে, এতিয়া নিমখ দিছে। আপোনালোকৰ ইচ্ছা এনেকে বনাই খাব বহুত ভাল লাগিব। চিকেন বম বনাবৰ কাৰণে মই এতিয়া আলু ৰেডি কৰি ল'লোঁ। আৰু ইয়াত আদা নহৰু ধনিয়া পাত জালুক গুড়ি আৰু কৰ্ণফ্লাৱাৰ আৰু ৰং জলকীয়া দিছোঁ। আৰু মই কেনেকুৱা বনাম মই আপোনালোকক দেখুৱাম। এইফালে চিকেন মাছালা পোলাও বনাবৰ কাৰণে এইখিনি মই ৰেডি কৰি লৈছোঁ। এইফালে মেৰিনেট কৰি লৈছোঁ চিকেনখিনি। চিকেন আলু ইয়াত বনাই আছে বেটী আমাৰ। ইয়াৰ মাজত চিজ দি দিছোঁ। এয়া এনেকৈ বনাব আৰু আমি এতিয়া বনোৱা হৈ গ'ল। আৰু আমি এতিয়া ইয়াক ফ্ৰাই কৰি ল'ম গোটেইখিনি বনাই মেলি। এয়া চিকেন মছলাৰ কাৰণে মই তেজপাত দি দিছোঁ। শুকান জলকীয়া দুটা, জাবিত্ৰী ফুল দিছোঁ আৰু জালুক আৰু দালচেনি অকণমান দি দিছোঁ। মইতো কোনো বিৰিয়ানী বনোৱা নাই। এতিয়া মই পিঁয়াজ দি দিম।
আমার বনোয়া হয়ে আছে, আর এটা কাবাব আছে বনাবলে কারণে, আর বেগনা ফ্রাই। এইফালে চিকেন মশলা পোলাও বনাই আছো। এতিয়া মই চিকেনখিনি ভাজি ল'ম, তাৰপাছত মই চাউল দিম। এইফালে মই কাবাব ৰেডি কৰি ল'লোঁ, আৰু চিকেন পটেটো বম অকল ফ্ৰাই কৰিব থাকিলে। এতিয়া মই পকৰিখিনি ভাজি ল'ম। এনে কি এইখিনিতে সময় বহুত যায়গৈ, আৰু চাওঁতে চাওঁতে আজি 15টা ৰোজা হৈ গ'ল। এতিয়া পকৰিখিনি ভজা হৈ গ'ল। এতিয়া মই কাবাবখিনি ফ্ৰাই কৰি ল'ম। এটা এটাকে মই দি যাম কাবাবখিনি। গেছৰ ফ্লেমটো ল' কৰি দিম, এতিয়া লাহে লাহে ভিতৰতো সিজিব চিকেনখিনি। এতিয়া মই এটা এটাকৈ কাবাব উলিয়াই ল'ম। কাবাবখিনি হৈ গ'ল। এতিয়া চিকেন পটেটো মই ফ্ৰাই কৰি ল'ম। এতিয়া এইটোৱে থাকিলে ফ্ৰাই কৰিবৰ কাৰণে। বস্তুখিনি ৰেডি কৰিবলৈ সময় লাগে, কিন্তু ফ্ৰাই কৰিবলৈ সময় নালাগে। এতিয়া চব ইমান পটাপট হৈ গৈছে, বস্তু ৰেডি কৰা আছিলে বুলি। এতিয়া এটা এটাকৈ উলিয়াই ল'ম, আৰু আপোনালোকৰ ঘৰত এনেকুৱা ট্ৰাই কৰিব, ইত্যাদিত বনাই খাব, বহুত ভাল লাগিব। এতিয়া মই চিকেন মচলা পোলাওত পানী দি দিম, পানী দিয়া হোৱা নাছিলে। পানীটো আপোনালোকে নিজৰ জোখমতে দিব। পোলাওখিনি হৈয়ে আহিছে, অকণমান বাকী আছে। এইয়া চব ইফতাৰী আমাৰ ৰেডি।
কি বনালো মই আপোনালোক দেখালোঁ। আৰু মোৰ ভিডিঅ'টো ইফতাৰী ভিডিঅ'টো আপোনালোকে কেনেকৈ লাগিলে কমেণ্টত জনাব, আৰু লাইক কমেণ্ট শ্বেয়াৰ ছাবস্ক্ৰাইব কৰিবলৈ আপোনালোকে একেবাৰেই নাপাহৰিব।